ৱেলকাম টু আসামিজ টিচ। সো ফ্রেন্ড, আজি মই আপোনালোকক কথা পাতিব ওলাইছো অনলাইন ভিডিও কলিংৰ বিষয়ে। সো ফ্রেন্ড, আজি আমাৰ তাত এটা এনেকুৱা এপ আছে যাৰ আপোনাৰ যদি আপুনি ব'ৰ হৈ আছে বা অকলে অকলে বহি আছে বা অকলে অকলে এনেই ব'ৰ হৈ আছে, তে আপুনি এইটোৰ এপৰ ট্ৰাই কৰিব পাৰে। এইটো এপৰ নাম হৈছে আজাৰ এপ বুলি, AZAR, আজাৰ বুলি চাৰ্চ কৰাৰ পাছত এইটো এপে আহি যাব আপোনাৰ সন্মুখত। এই আজাৰ এপটোৰ বিষয়ে মই আপোনালোকক ক'ব বিচাৰিছোঁ। এইটো 4.2 ৰেংকত আছে, 4.2 ৰেংকত। আৰু এইটো এপৰ বিষয়ে আপোনালোকেতো আৰু কি ক'ম, গম পায়ে। জাষ্ট আপুনি টেপটো ইনষ্টলত ক্লিক কৰিব, ইনষ্টল হৈ যাব। আৰু এই আজাৰ এপৰ বিষয়ে আপুনি য'ত থাকে, য'তে বহুত আপুনি মন বেহেলাব পাৰিব আৰু বহুত ভাল এপ হয়। আপুনি এবাৰ ইনষ্টল কৰি যাব, 72 MB হয়, ভাল কোৱালিটি ভিডিঅ' কলিং এপ। আপুনি য'তে থাকে য'ৰ পৰা ভিডিঅ' কলিং কৰিব পাৰিব। আৰু ৰেণ্ডমলি, এইটো আপোনাৰ একচেছ নহয় যে আপুনি তাৰ লগতে কথা পাতিব, আপুনি ছোৱালীৰ লগতে কথা পাতি থাকিব পাৰিব। বহুত ভাল এপ হয় ফ্ৰেণ্ডছ, আপোনালোকে এবাৰ ট্ৰাই কৰিব পাৰে আজাৰ এপ। আজাৰ যেনেকৈ নাম তেনেকুৱা কাম তাৰ, আপুনি অনলাইন ভিডিঅ' কলিং এপ বৰ ভালকৈ কৰিব পাৰিব। এইটো এপটো ইনষ্টল হোৱাৰ পাছত মই আপোনালোকক কৈ আছোঁ কেনেকৈ আপোনালোকে ছাইন আপ কৰিব এপটো। ছাইন আপ কৰাৰ পাছত আপোনালোকে কেনেকৈ এইটো এপটো কাম কৰে মই আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাব, মই আপোনালোকক দেখাই দিম কেনেকৈ এপটো কাম কৰে। এন আপোনালোকে চাব পাৰে মানুহে কেনেকৈ মেছেজ কৰি আছে, কমেণ্ট কৰি আছে। এপটো বহুত ভাল হয়, দিছ ইজ আজ ইটছ এক্সিলেণ্ট এপ, ইজ এনজয় এ লট, ৱেৰ ইউ কেন কণ্টেক্ট দ্য পিপল ৱেল অভাৰ দ্য ৱৰ্ল্ড, ইটছ কেন আমেজিং এপ। মানুহে এইটো ৰিভিউ দি আছে, বহুত ভাল ৰিভিউ দি আছে এপটোৰ বিষয়ে। চ' ফ্ৰেণ্ড, আপোনাৰ আমাৰ এপ অলৰেডি ডাউনলোড হৈ গৈছে, দেন আমি এইটো এপটো অ'পেন কৰিম। ওৱান ছেকেণ্ড, মোৰ ইনষ্টলেশ্যন অকণ টাইম লাগি আছে, দেন ৱেইট ফৰ মোমেণ্ট, দেন আমি আমাৰ আপোনালোকক মই দেখুৱাই আছোঁ কেনেকৈ এপটো কাম কৰে, কেনেকৈ এপটোৱে আপোনাক অলৰেডি ইনষ্টল হৈ গৈছে আমাৰ এপটো। দেন অ'পেন দ্য আজাৰ এপ, আজাৰ ডিস্কভাৰ হৈছে। দেন আপোনালোকে আজাৰ এপটো আপুনি লগইনো কৰিব পাৰিব বা ফেচবুকৰ লগতো কানেক্ট কৰিব পাৰিব। চ' মই আপোনালোকক ক'ম ফেচবুকৰ লগতে কানেক্ট কৰিব, কাৰণ ফেচবুকৰ লগত কানেক্ট কৰাৰ লগে লগে আপোনাৰ যিমান ফ্ৰেণ্ড ফেচবুকৰ ফ্ৰেণ্ড আছে সেইবিলাকো আপোনাৰ লগত কানেক্ট হৈ যাব। দেন সিহঁতে অনলাইন আহিলে আপোনালোকক লগে লগে ন'টিফিকেশ্যনো দি দিব। চ' ফ্ৰেণ্ড, চৰি, মই মোৰ ফেচবুকৰ লগতে লগইন কৰি দিম। আপোনালোকে আপোনালোকৰ ফেচবুকৰ লগইনে ফেচবুকৰ, চ' মই আপোনালোকৰ ভিডিঅ'টো পোষ্ট কৰাৰ বাবে দুঃখিত, কাৰণ মই মোৰ প্ৰাইভেচি মই নিজে মানে প্ৰাইভেচিৰ কাৰণে লগইন, আপোনালোকে লগইন আই ডি আৰু পাছৱৰ্ডটো মাৰাৰ পাছত অট'মেটিকলি লডিং হৈ থাকিব। লডিং হোৱাৰ পাছত আপোনালোকক অট'মেটিকলি এইটো এপটোৱে ৰান কৰিব, চ' কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পাছত লেটছ গ' আপোনালোকৰ আজাৰ এপটো অ'পেন হৈ গৈছে, কানেক্টিং নাও আপোনালোকৰ এপ এলাউ কৰি দিব আপোনাৰ লোকেশ্যনটো। বিকজ আপোনালোকে যদি আপোনালোকৰ লোকেশ্যন এলাউ নকৰে, তেতিয়াহ'লে মানে আপোনালোকৰ লোকেশ্যন এলাউ নকৰিলে আপোনালোকে মানে গমেই নাপাব আপুনি ক'ত আছে। চ' দিছ ইজ আ এপ, আপোনালোকে চুৱাইপ কৰিব, চুৱাইপ কৰাৰ পাছত লেটছ গ' এইটো আপোনালোকৰ ফ্ৰেণ্ড অলৰেডি কানেক্ট হৈ গৈছে। হেল্ল' কাহাঁ আছে ভাই, চলো বাবাই। চ' ফ্ৰেণ্ড, এনেকৈ আপোনালোকে চুৱাইপ কৰিব, চুৱাইপ কৰাৰ পাছত এজন আহি আছে ফ্ৰম থাইলেণ্ড, এনেকৈ আপোনালোকে আৰু যদি হেল্ল'। চ' বহুত ছোৱালী আহি থাকে, আপোনালোকে ইনজয় কৰিব পাৰিব।